নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো যোৱা কেন্দ্ৰীয় বাজেটত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে মহিলাসকলৰ বাবে ঘোষণা কৰা এখন গুৰুত্বপূৰ্ণ স্কিমৰ সম্পৰ্কত। এই স্কিমখন হ'ল মহিলা সন্মান সেভিং সাৰ্টিফিকেট স্কিম, যিখনক আমি অসমীয়াত ক'ব পাৰিম মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ আঁচনি। এই আঁচনিখন কি আৰু এই আঁচনিখনৰ দ্বাৰা মহিলাসকলে কি সুবিধা লাভ কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। মহিলা সন্মান সেভিং সাৰ্টিফিকেট স্কিম হ'ল মহিলাসকলক উদ্দেশ্য কৰি গ্ৰহণ কৰা এখন আঁচনি, যিখন স্কিমত মহিলাসকলে 2 লাখ টকা জমা থ'ব পাৰিব। অৰ্থাৎ যিখন স্কিমৰ জৰিয়তে মহিলাসকলে 2 লাখ টকা ফিক্সড ডিপজিট কৰিব পাৰিব 2 বছৰৰ বাবে, আৰু এগৰাকী মহিলাৰ নামত বা এগৰাকী ছোৱালীৰ নামতো এই পইচাটো তেওঁলোকে জমা ৰাখিব পাৰিব। আৰু এই পইচাটো জমা ৰখাৰ বাবে তেওঁলোকে সুদ পাব 7.5%কে। এই আঁচনিখনত 2 লাখ টকাৰ ভিতৰতহে জমা ৰাখিব পাৰিব, ইয়াতকৈ বেছি ধন কিন্তু জমা ৰাখিব নোৱাৰে। আৰু আঁচনিখনৰ ম্যাদ হ'ল 2023 চনৰ পৰা 2025 চনৰ ভিতৰত, অৰ্থাৎ 2 বছৰৰ বাবে এই আঁচনিখন গ্ৰহণ কৰা হৈছে। 2025 চনৰ মাৰ্চ মাহলৈকে এই আঁচনিৰ জৰিয়তে আপোনালোকে টকা সঞ্চয় কৰিব পাৰিব। এই আঁচনিত টকা থোৱাৰ বাবে আপোনালোকে টেক্স বেনিফিট কোনো ধৰণৰ নাপায়, কিন্তু ইয়াত এটা সুবিধা পাব। সেই সুবিধাটো হ'ল যে আপোনালোকে আংশিকভাৱে উইথড্ৰল কৰিব পাৰিব, অৰ্থাৎ যিকোনো বিপদৰ সময়ত ইয়াত জমা থোৱা টকাৰ আধা অংশ আপোনালোকে উলিয়াই আনিব পাৰিব। মহিলা সন্মান সেভিং সাৰ্টিফিকেট যিটো স্কিম, এই স্কিমৰ জৰিয়তে যিহেতু মহিলাসকলে 7.5% সুদ পাব। আপোনালোকে যদি পোষ্ট অফিচত 2 বছৰৰ বাবে 2 লাখ টকা সঞ্চয় কৰে, তেতিয়াহ'লে আপোনালোকে সুদ পাব 6.8%কে, আৰু 3 বছৰৰ কাৰণে থ'লে 6.9%, আৰু যদি আপোনালোকে 5 বছৰৰ বাবে থয় তেতিয়াহ'লে 7% পাব। NSCত পাব 7%কে, আৰু PPFত পাব 7.1%কে। অৰ্থাৎ আমি এইখিনিৰ ভিতৰত দেখিলোঁ যে সকলোতকৈ বেছি ইণ্টাৰেষ্ট পাব আপোনালোকে মহিলা সন্মান সেভিং সাৰ্টিফিকেট স্কিমৰ জৰিয়তে। মহিলা সন্মান সেভিং সাৰ্টিফিকেট যিখন স্কিম মহিলাসকলক উদ্দেশ্য কৰি ইতিমধ্যে বাজেটত ঘোষণা কৰা হৈছে, এই স্কিমখনতকৈ বেছি ইণ্টাৰেষ্ট পোৱা মাত্ৰ 2খন স্কিম আছে। সেই স্কিম দুখন হ'ল সুকন্যা সমৃদ্ধিৰ যিখন যোজনা, সেই যোজনাৰ আণ্ডাৰত 7.6%কৈ সুদ পোৱা যায়, আৰু বৃদ্ধ ব্যক্তিসকলৰ বাবে যিখন স্কিম আছে MSSS, সেই স্কিমত কি হৈছে 8% সুদ পোৱা যায়। এইখন স্কিমত যিহেতু সকলো মহিলাই টকা জমা ৰাখিব নোৱাৰে, কিন্তু মহিলা সন্মান সেভিং সাৰ্টিফিকেট স্কিমত সকলো মহিলাই টকা জমা ৰাখিব পাৰিব। ইয়াৰ লগতে আপোনালোকে চাওক, ভাৰতৰ 3টা বিশেষভাৱে উল্লেখযোগ্য বেংক যেনে SBIত যদি আপুনি 2 বছৰৰ বাবে টকা জমা ৰাখে, তেতিয়াহ'লে ইয়াত আপোনালোকে সুদ পাব 6.75%কে, আৰু PNBত যদি 2 বছৰৰ বাবে ৰাখে তেতিয়া পাব 6.75%কে, আৰু বেংক অফ বৰোদাটো 6.75%কে। এইকেইটা যিহেতু চৰকাৰী বেংক। আৰু প্ৰাইভেট বেংকত চাওক, ICICI বেংকত 2 বছৰৰ বাবে থ'লে পাব 7.15%কে, আৰু HDFC বেংকত 2 বছৰৰ বাবে ফিক্সড ডিপজিট কৰিলে পাব 7%কে, আৰু এক্সিছ বেংকত পাব 7.26%। অৰ্থাৎ আমি চৰকাৰী বেংকতেই হওক বা প্ৰাইভেট বেংকতেই হওক, কোনো এটা বেংকতেই 2 বছৰৰ কাৰণে যদি আমি পইচা ফিক্সড ডিপজিট কৰোঁ, তেতিয়াহ'লে মহিলা সন্মান সেভিং সাৰ্টিফিকেট স্কিমৰ জৰিয়তে যিমানখিনি সুদ পোৱা যাব, সিমান সুদ কোনো চৰকাৰী বেংক বা প্ৰাইভেট বেংকত পোৱা নাযায়। গতিকে আপোনালোকে এই আঁচনিৰ সুবিধা অতি সোনকালে গ্ৰহণ কৰিব পাৰে। এতিয়া এই আঁচনিত আপোনালোকে পইচা ক'ত থ'ব লাগিব, যিহেতু এই স্কিমটো বিশেষভাৱে পোষ্ট অফিচৰ জৰিয়তে কৰা হ'ব, আৰু পৰৱৰ্তী পৰ্যায়ত হয়তো বেংকলৈ আহিব পাৰে। গতিকে আপোনালোকে পোষ্ট অফিচত খবৰ কৰি থাকিব। পোষ্ট অফিচলৈ আহিলে আপোনালোকে ইয়াত পইচা জমা থ'বলৈ নাপাহৰিব, যিহেতু ইয়াৰ পৰা আপোনালোক যথেষ্ট উপকৃত হ'ব পাৰিব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ দিছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।